পুনৰ ভাৰত বাংলাদেশ সীমান্তত উত্তেজনা। দক্ষিণ শালমাৰাৰ মায়ামৰা চৰ ভাৰত বাংলাদেশ সীমান্তত গুলীচালনা। নিহত এজন গৰু সৰবৰাহকাৰী, নাম সমেশ আলী। বাংলাদেশলৈ গৰু সৰবৰাহ কৰিবলৈ গৈ BSFৰ বন্দুক কাঢ়িনী চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছিল BSF জোৱানজনক। দুজনকৈ BSF জোৱানৰ গুৰুতৰভাৱে আহত হৈছিল। যোৱা 3 জানুৱাৰীত উক্ত সীমান্তত আৰক্ষীয়ে গৰু সৰবৰাহকাৰী আক্ৰমণ কৰিছিল। আৰক্ষীয়ে গুলী চালনা কৰাত নিহত হৈছিল এজন, আহত হৈছিল অন্য 3 জন সৰবৰাহকাৰী। হাতশিঙিমাৰীৰ পৰা মেহফুজ আহমেদ, অসম টুডে।